অথনিৰ পৰা লক্ষ্য কৰি আছে আপোনাৰ মুখত কেৱল পুত্ৰ আৰু বুৱাৰীৰহে কথা ছোৱালীজনীৰ প্ৰতি কোনো চিন্তাই নাই তাই যে আজি ঘৰখন এৰি থৈ গুচি গৈছে সেইটো হলে খবৰ নাই নাতিনী আৰু ছোৱালীজনীক ঘৰ পালেগৈ নে নাই এবাৰ ফোন কৰি খবৰ লৈছেনে তুমি এনেকৈ মোক বিপদত এৰি নাযাবা একচুৱেলি মই এবোৰ এক্সকিউজ মি ছাৰে আপোনাক মাতিছে পেচেন্টৰ চেন্স আহিছে বলা পল্লব দেউতাৰ চেন্স আহিছে বোলে কি হ'ল কি চিন্তা কৰিছা মই শহুৰ দেউতাৰ লগত তোমাক চিনাকি কৰাই দিম তেওঁ তোমাক লগ পাই বহুত ভাল পাব বলা বলা মোৰ শহুৰ দেউতা বিৰাট ভাল মানুহ তেখেতৰ চেন্স আহিছে যদিও কথা বেছি ক'ব নালাগে হয় ছাৰ পাৰিলে অলপ খুই দিয়ক খুলে ভাল হ'ব আৰু মই যি দেখিছোঁ গোটেইখিনি নৰ্মেলে আছে চিটি স্কেনখনো কৰা হৈ গ'ল ৰিপৰ্টত দেখা গৈছে অলপমান ব্ৰেইনত তেজ জমা হৈছে আৰু সেইটো ভয় কৰিব নালাগে আমি মেডিচিন দিলে ভাল হৈ যাব দৰকাৰ হ'লে কাইলৈ এখন MRI কৰি দিম যদি প্ৰয়োজন হয় বাৰু ছাৰ আৰু যদি দেখোঁ গোটেইখিনি ভাল পাই গৈছে MRI এখন নকৰোঁ নিশ্চয় ছাৰ আমি ভাবিছোঁ আজি দিনটো ৰাখি থ'ম বাৰু আজি গোটেইখিনি অবজাৰ্ভ কৰি চাই ল'ম দেখোঁ যদি সকলো নৰ্মেল আছে কাইলৈ ৰিলিজ দিম ঠিক আছে ছাৰ মই কেইটামান মেডিচিন লিখি দিছোঁ হয় ছাৰ এইকেইটা আনি থ'ব ঠিক আছে যদি দৰকাৰ হয় এইকেইটা খুৱাই দিব ঠিক আছে ছাৰ ঠিক আছে থেংক ইউ ছাৰ অ' অলপ ৰ'ব কওকচোন পেচেণ্টৰ নাম এড্ৰেছ এই গোটেইখিনি লিখিব লাগিব অলপ ফৰ্মেলিটিছ আছে আপুনি তলৰ কাউণ্টাৰত যাওক তাত গোটেইখিনি লিখি পেলাই আপুনি গুচি যাব অ'কে ছাৰ ঠিক আছে অ'কে হেল্ল' ব্যস্ত নেকি নাই ব্যস্ত নহয় কোৱা মানে মই এনেকৈ ফোন কৰাৰ কাৰণে আপোনাৰ অসুবিধা হোৱা নাইতো অথনি হঠাৎ এনেকৈ আৰ্জেণ্ট কাম আছে বুলি ওলাই গ'ল মই বৰ চিন্তাত আছোঁ ফোন নকৰোঁ বুলি ভাবিও শেষত ফোন কৰিবলগীয়া হ'ল মানে গুণগুণ আৰ্জেণ্ট কাম মানে তেনেকুৱা একো নাই মই এতিয়া দেউতাৰ লগত আছোঁ দেউতা অঁ মই তোমাৰ দেউতাৰ কথা কৈছোঁ মই তেওঁৰ লগতে আছোঁ দেউতা গুৱাহাটীতে আছে নেকি আপোনাৰ লগত অঁ দেউতা গুৱাহাটীলৈ কিবা এটা কামত আহিছিল কিন্তু হঠাৎ সৰু এক্সিডেণ্ট এটা হ'ল সেইকাৰণে ডাক্তৰৰ ওচৰলৈ আনিব লগা হ'ল এক্সিডেণ্ট মই ঘটনাটো প্ৰথমে ডাঙৰ বুলিয়েই ভাবিছোঁ তুমি চিন্তা নকৰিবা দেউতা এতিয়া ঠিকে আছে কিন্তু উফ ৰাম এইকাৰণে তোমাক মই কোৱা নাছিলোঁ তুমি মিছা মিছি বেছি চিন্তা কৰা আপুনি মোক মিছা কোৱা নাইতো দেউতাৰ কি হৈছে ভালকৈ মোক সঁচাকৈ কওকচোন বাৰু ঠিক আছে তুমি হোটেলতে থাকা মই কি কৰিব লাগে কৰিম পিছত ফোন কৰি আছোঁ কি যে নহয় মই ফাইলটো এৰি থৈ আহিলোঁ এনেকৈ থাকিম কিবা হৈছে দেউতাৰ মৃত্যুকে মোক ফাঁকি দি থকা নাইতো নাই মই এতিয়াই দেউতাক চাব যাবই লাগিব মই ইয়াত এনেকৈ থাকিব নোৱাৰোঁ নোৱাৰোঁ মই যাওঁ ফাইলটো হেৰালে বহুত ডাঙৰ কথা হ'ব ফাইলটোতে মোৰ সকলো ডকুমেণ্টছবোৰ আছে ছেহ পল্লৱ তুমি ফাইলটোৱে বিচাৰি আছিলা দেখিছা ভগৱানে তোমাক যাবলৈ খোজোঁতেও যাবলৈ দিয়া নাই ফাইলটো মই ইয়াতে দেখা পালোঁ তুমিতো ইয়াতে বহিছিলা মই ভাবিলোঁ ফাইলটো তোমাৰ মই তলৰ দোকানলৈহে গৈছিলোঁ যাওঁ বুলি যোৱা নাছিল তাকেইতো ভাবিছোঁ মই মাতবোৰ নকৰাকৈ কিয় গুচি গ'ল বাই দি ৱে মই ৱাইফৰ আগত তোমাৰ কথা কৈছোঁ তেওঁ বিৰাট ভাল পাইছে আৰু তোমাৰ যদি অলপ সময় মিলে তেওঁকো লগ কৰি যাবা বন্ধু হিচাপে সেইখিনি দায়িত্ব কৰা মই মানে তোমাৰ যদি বিশেষ কিবা কাম আছে তুমি মোৰ গাড়ীখন লৈ যোৱা কামখিনি তুমি কৰি আহাগৈ আৰু মইনো ক'ত যাম মইতো ইয়াতে থাকিম হ'ব গাড়ী নালাগে মোৰ তেনেকুৱা বিশেষ একো কাম নাই তুমি বেয়া পাব নালাগে এটলিষ্ট সেইখিনি বিশ্বাসটো মই তোমাক কৰিব পাৰোঁ ঠিক আছে মই ইয়াতে কিছু সময় ৰওঁ
কিন্তু বেশি দেরি করলে আকো ঘরতো পল্লব তুমি চিন্তা করব না লাগে তোমা ঘরত মই থৈহি আৰু তোমাৰ ঘৰৰ মানুহৰ লগত সিনাকিউ হৈহি তুমি এটা কাম কৰা এই প্ৰেসক্ৰিপচনখন লোৱা আৰু ফাৰ্মাসীৰ পৰা মেডিসিন কিনি লৈ আহা গৈ তুমি কিন্তু ফোনকালে আহিব লাগিব মই দেউতাৰ লগতে আছো কি বিপদত পৰিলো কি কৰো বাৰু এতিয়া মই মাতি পঠাইছিলে অঁ চাচোন বৰদেউতাৰ দেখোন এতিয়ালৈকে আহি নাপালেও বেলি উলহিয়ালে দিনটোৰ ভিতৰতেতো উভতি অহা কথা আছিল তোলৈ ফোন কৰিছিল নেকি মোলৈ কৰা নাই মইহে কৰিছিলোঁ কিন্তু ফোনটো চুইচ অফ পাইছোঁ হয় নেকি কথাটো সহজভাৱে ল'ব লাগে যদিও মোৰ কিন্তু কিবা মনটো বেয়া লাগি আছে কি কৰা যায় অ নহ'লে তো ৰঞ্জনলৈ এটা ফোন কৰিবি নেকি ৰবচোন বৰমা তাইৰ নিজৰে ইমানবিলাক চিন্তা তাৰ পাছত যদি বৰ্তা ইমান দেৰিলৈকে অহা নাই বুলি তাইক জনাওঁ তাইৰ আৰু চিন্তা নহ'বনে আমি অলপ সময় ৰৈ দিয়া ভাল হ'ব নেকি অলপ অলপ বুলি গোটেই দিনটোৱেই পাৰ হৈ গ'ল দেখোন হ'লেও অলপ সময় চাই লওঁ ৰ'ব এনেওতো বৰ্তা আগতে গুৱাহাটীৰ পৰা আহোঁতে দেৰি হয় তাতে চৰকাৰী কামত গৈছে এইবিলাকৰ লেঠাও বেছি আৰু যদি বেছি দেৰি হয় ভিনদেউকে ফোন এটা কৰিব লাগিব তই কথাবোৰ যেনেকৈ সহজভাৱে লৈছ মই দেখোন ল'ব পৰা নাই মানুহজন ক'ৰবালৈ ওলাই গ'লে উভতি নহ'লেকে মোৰ এয়ে চিন্তা তাকে জানো মানুহজনে বুজি পায় বিয়াৰ ঘটনাটোৰ পাছত মানুহজনে চিন্তা কৰা দি থাকে সেইকাৰণে ভয়টো অলপ বেছিকৈ লগা হ'ল অঁ পল্লৱ আহা কেবিনটো চিনি পালা ছিষ্টাৰ এগৰাকীয়ে দেখাই দিলে আৰু কিবা সহায় কৰিব নালাগে নালাগে তুমি ইয়াতে ৰোৱা মই ৰিপৰ্টটো লৈ এবাৰ ডক্তৰৰ ওচৰ পাওঁ আঘাতটো যিহেতু মূৰত হৈছে গতিকে ট্ৰিটমেণ্ট ভালকৈ কৰাব লাগে যাওঁ নেকি তোমাৰ লগত নালাগে এইখিনি সময়ত পেচেণ্টৰ ওচৰত এটেণ্ডেণ্ট থকাটো বহুত ইম্পৰ্টেণ্ট মই যাম আৰু আহিম মোৰ ৱাইফ অলৰেডি হস্পিটেললৈ আহি আছে তেওঁ আহিবৰ পিছত তুমি মোৰ গাড়ীখন লৈ এপাক ঘৰৰ পৰা আহিবাগৈ দিনটো দেউতাৰ লগতে লাগি আছে অলপ ফ্ৰেছ হৈ আহিব ভগৱান কিহত তুমি মোক ফচালা কি হ'বলৈ গৈ আছে মই একো ধৰিব পৰা নাই অর্ধাঙ্গিনী আগবঢ়াইছে লোটাস ম্যাট জেল SPF 50 ये क्रीम नहीं इनोवेटिव लाइटवेट जेल है जो इजीली एब्जॉर्ब हो जाए आइडिया 4G डायनासोर अनवांटेड 21 डेज TVS अपाची मेट ब्लू निहार जैस्मिन मैन फोर्स कंडोम आरु इंडिका इजी हेयर कलर हेलो হেল্ল' ভিন্দু মই পৰীয়ে কৈছোঁ কোন পৰী পৰী গুণগুণৰ যে বান্ধৱী অহ পৰী কোৱা নেটৱৰ্ক বিৰাট বেয়া অ' আচলতে ভিন্দু বৰমাই আপোনাক ফোন কৰিবলৈ কৈছিলে মানে বৰ্তা আজি গুৱাহাটীলৈ গৈছিলে এতিয়ালৈকে আহি পোৱা নাই ফোন কৰি আছোঁ ফোনটোও লগা নাই তুমি মাক চিন্তা কৰিবলৈ মানা কৰিবা দেউতা মোৰ আৰু গুণগুণৰ লগতে আছে বৰ্তা ভিন্দুহঁতৰ লগতে আছে হেল্ল' একচুৱেলি আমিও গুৱাহাটীলৈ আহিছিলোঁ কিবা এটা কামত ইয়াতে দেউতাকো লগ পালোঁ
মই ফোন করে জানাম বলে ভাবিছিল ভালেই হল তুমি ফোন করিলা তুমি মাত্র মাক চিন্তা করবলে মানা করবা ঠিক আছে বিন্দু রাখিছো বিন্দুহতর লগতে আছে মিছাকে চিন্তা করে আসলে আপনি সেইবোৰ পাছত বুজাই ক'ম দেউতা আপুনি বৰ্তমান হস্পিটেলত আছে ইমান চিন্তা কৰিব নালাগে সকলো ঠিকেই আছে পল্লৱ চোৱা দেউতা ঠিকেই আছে মোকো ভালকৈ চিনি পাইছে অঁ দেউতা মই কিবা ধুমুলি কুঁৱলি দেখিছোঁ একো ভালকৈ মনিব পৰা নাই মোৰ চশমাযোৰ আছে দেউতা মোৰ কি হোৱা বুলি কৈছে খুব ডাঙৰ এক্সিডেণ্ট হ'ল নেকি নহয় মানে মূৰত অলপ দুখ পাইছে আমি সকলোৱে ভাবিলোঁ হস্পিটেললৈকে লৈ যাওঁ গতিকে লৈ আহিলোঁ হেৰা কিহবাই মোক খুন্দা মাৰিছিল মই বাগৰি ফুৰিছিলোঁ তাৰপিছত আৰু একোৱেই গম নাপাওঁ আচলতে ঘটনাটো এওঁ এই পল্লৱেই মোক খবৰটো দিলে মই পটককৈ চিষ্টাৰক মাতি আনো কোন ল'ৰা এওঁ পল্লৱ এইমাত্ৰ ওলাই গ'ল মাতটো বৰ চিনাকি চিনাকি যেন লাগিছে হ'ব দেউতা আপুনি আৰু বেছি কথা ক'ব নালাগে অলপ ৰেষ্ট লওক প্ৰভাত বৰা নামৰ পেচেণ্টজন কিমান নম্বৰ কেবিনত আছে আপুনি হওক কাউণ্টাৰত সুধক ঠিক আছে প্ৰভাত বৰা এক্সিডেণ্ট কেছটো মানে তেওঁ কিমান নম্বৰ কেবিনত আছে ইমাৰ্জেঞ্চিত আছে ঠিক আছে থেংক ইউ এক্সকিউজ মি ইমাৰ্জেঞ্চি ৱাৰ্ডটোলৈ এইফালে যায়নে এইফালে ঠিক আছে হেৰি কি হ'ল হা বেয়া নাপাব মই আচলতে টেনচনতে আমাৰ মানুহ বুলি ভাবিলোঁ ৰক্ষা ভাল বিপদৰ পৰা আজি বাচিলোঁ কি ক'লে শুনিলে নহয় এতিয়া একদম চিন্তা কৰি নাথাকিব শুনাত বাৰু শুনিলোঁ ৰ কিন্তু ৰাম বৰ্মা আপুনি আগতে মোৰ কথাখিনি শুনি লওকচোন বৰ্তা ভিন্দু আৰু ৰুণজুনৰ লগত গুৱাহাটীত আছে ভিন্দু কিবা কামত ব্যস্ত আছে সেইকাৰণে ফোন কৰিব পৰা নাই আৰু আপোনাক চিন্তা কৰিবলৈও মানা কৰিছে এতিয়া সকলো ইনফৰমেশ্যন পালে নহয় মই যাওঁ ৰচোন ৰুণজুনৰ মৃত্যুক গুৱাহাটীতে আছে কিন্তু কোনো কিন্তু নাই বৰ্মা মোৰো ঘৰত কাম আছে মই যাওঁ পাছত আহিম ৰুণজুনৰ মৃত্যুক এখেতৰ লগত গুৱাহাটীতে আছে কিন্তু কিয় ৰুণজুনাটো মোক গুৱাহাটীলৈ যাম বুলি এবাৰো কোৱা নাছিল আপুনি সেইবোৰ চিন্তা কৰিব নালাগে মই সকলো কৰিম গুণগুণ দেউতা কি হৈছে তোমাৰ মোৰ একো হোৱা নাই তই বহচোন পেঞ্চনৰ কামৰ কাৰণে অফিচলৈ আহিছিলোঁ ৰাস্তাটো ক্ৰছ কৰোঁতে মটৰচাইকেল এখনে খুন্দিয়ালে মূৰত
অকণমান দুখ পালো, ভাল হৈ যাব, একো নহয়। সেয়া মই দেখোন তোৰ লগত কথা পাতিয়ে আছো। আরে গুনগুন, মৃত্যিক। হয় দেউতা। তুমি এই গুনগুনক অলপ বুঝাবা, তাই দুখ পাইছে। আসলতে মোক যে এনেকুৱা অৱস্থাত কেতিয়াও দেখা নাই। ঠিক আছে দেউতা, মই গুনগুনক ভালকৈ বুজাম। তোমাক এনেকৈ ভাগি পৰা দেখিলে তেওঁৰ কেনেকুৱা লাগিব কোৱাচোন। প্লিজ গুনগুন, আৰু নাকান্দিবা। অহা 4 ছেপ্টেম্বৰৰ পৰা উপভোগ কৰক আপোনাৰ প্ৰিয় চেনেল ৰঙত। গুড মৰ্নিং ডক্টৰ। ও, একেবাৰে কথাই ক'ব পৰা হয়। ঠিক আছে বাৰু, চিন্তা কৰিব নালাগে। আমাৰ গোটেইখিনি প্ৰচিডিউৰ কৰা হৈ গৈছে, আৰু এটা টেষ্ট কৰিব লগা আছে, আৰু সেইটো কৰি উঠাৰ পাছত নিশ্চয় আমি বাকী লাইন অফ ট্ৰিটমেণ্টখিনি কৰিব পাৰিম। আপুনি মোৰ ৰুমত আহিব, আমি একেলগে প্লেনটো কৰি ল'ম। আহিছোঁ হা। হেল্ল' হেল্ল' কি হ'ল, চিনি পোৱা নাই নেকি? তুমিও যে আৰু, তোমাক চিনি নাপাম, এইটো কেনেকৈ সম্ভৱ হ'ব পাৰে? নহয়, মই বোলো গুৱাহাটীলৈ গৈ আমাক পাহৰিলাই নেকি, ফোন এটাটো কৰিব পাৰা। পিছে মোৰ পক্ষত থাকি মই কথাটো তেনেকৈ ভাবিছোঁ। কথাতে কয় নহয়, বোলো চকুৰ আঁতৰ হ'লে মনৰো আঁতৰ হয়। এতিয়া মই আঁতৰি আহিলোৱে যেতিয়া, তুমি চাগে মোক। হ'ব হ'ব দিয়া, ইমান ধেমালি কৰি থাকিব নালাগে। মই তোমালৈ আচলতে বেলেগ কথা এটাৰ কাৰণেহে ফোন কৰিছিলোঁ। অঁ কোৱা, কিবা বিশেষ কথা নেকি? বিশেষ কথা মানে, তুমিতো চাগে এতিয়া ব্যস্ত আছা। হ'ব দিয়া, পাছত ক'ম। নাই নাই, চোৱা, মই যিমানেই ব্যস্ত হৈ নাথাকো কিয়, তোমাৰ কামত মই সদায় ফ্ৰী থাকো। হ'লেও নালাগে দিয়া, পাছতে ক'ম। নাই নাই, কোৱাচোন কি কথা। হ'ব দিয়া, আৰু অলপ সময় চাই লওঁ, যদি দৰকাৰ হয় মই তোমাক ফোন কৰিম। পিছে খোৱা বোৱা কৰিলা নে নাই? তুমি কৈছা যেতিয়া আৰু মই নকৰিম নে? চিন্তা নকৰিবা, স্বাস্থ্য ভাঙিবলৈ নিদিওঁ, নিপুতল চেহেৰা, নিপুতল হৈয়ে থাকিম। হ'ব দিয়া, হ'ব দিয়া, এতিয়া ৰাখোঁ। তুমিও যে আৰু, হ'ব ৰাখা। পৰীয়ে মোক কি কথা ক'ম বুলি ক'লে, কিজানি মই ইমান দিনে মনে মনে ভাবি থকা কথাটো তাই অধৈৰ্য হৈ কৈ দিম বুলি ভবা নাইতো। এৰা, মানুহৰোতো এটা ধৈৰ্যৰ সীমা থাকে। পৰীক কম কম বুলি মনৰ কথাবোৰ ক'বই পৰা নাই নহয়, কি যে বিপদ। কথাটো সৰু হ'লেও এজনী ছোৱালীৰ আগত ডাইৰেক্ট মুখামুখিকৈ কোৱাটো জানো কম সাহসৰ কথা। যিয়ে নহওক, কথাটো পজিটিভ হ'লেই হ'ল। গুণগুণ, এনেকৈ কিয় কান্দিছা? টেক ইট ইজি, দেউতাৰ ইমান বেছি একো হোৱা নাই। আচলতে আমি ভগৱানকহে থেংকছ দিব লাগে, দেউতাৰ যে ইয়াতকৈ বেছি একো নহ'ল। আৰু চোৱাচোন, আমিও কি পাৰ্ফেক্ট টাইমত আহি পাইছোঁ। আচলতে তুমি যে দেউতাক বহুত বেছি ভাল পোৱা, সেইকাৰণে তেওঁৰ বিপদৰ সময়ত তোমাকেই ওচৰত পাইছে। এতিয়া চিন্তা কিহৰ, মই ডক্তৰৰ লগত কথা পাতিছোঁৱেই, প্ৰয়োজন হ'লে উন্নত চিকিৎসাৰ বাবে বাহিৰলৈ লৈ যাম। আৰু তেওঁলোকৰ মতেতো এতিয়া বিশেষ চিন্তা কৰিবলগীয়া একো নাইয়েই, অকণমান ধৈৰ্য ধৰাচোন। তুমি যদি এনেকৈ দুৰ্বল হৈ পৰা মোৰ জানো ভাল লাগিব। আৰু দেউতা, তোমাক এনেকৈ ভাগি পৰা দেখিলে তেওঁৰ কেনেকুৱা লাগিব কোৱাচোন। প্লিজ গুণগুণ,
আৰু নাকান্দিবা। ৰবা, তোমাক আসল মানুহজনৰ লগত চিনাকি কৰোৱা হোৱাই নাই নহয়। কোন? তেখেতক মই তেনে অৱস্থাত এৰি থৈ আহিব নোৱাৰিলো। চাবা, এদিন তোমাৰ এই স্বভাৱটোৱে ডাঙৰ বিপদত পেলাব। হ'ব পাৰে, মই কাকো বিপদত এৰি আহিব নোৱাৰো। এদিন তোমাকো এৰি অহা নাছিলো, আজি তোমাৰ দেউতাকো এৰি আহিব নোৱাৰিলো। দেউতা? আপোনালোকে মোৰ কথাটো শুনি লওক। থানালৈ বল, তোৰ কথা কিয় শুনিম? শুনি লওক এবাৰ। অহা 4 ছেপ্টেম্বৰৰ পৰা উপভোগ কৰক আপোনাৰ প্ৰিয় চেনেল ৰঙত।